নমস্কাৰ মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো নিশ্চয় ভালেই আছে আমিও ভালেই আছোঁ আৰু আজি ঢেঁকীয়া খাব খুব মন গৈ আছে সেয়েহে বাৰীলৈ আহিলোঁ ঢেকীয়া কেইদিনমান বুটলি নিওঁ বুলি বহুত ধুনীয়াকৈ হৈ আছে চাওকচোন এইখিনি বুটলি লওঁ দেই একো নালাগেকেইডাল পালোঁগৈ সেনেকেইডালেই হৈ যাব দালিত দিবলৈহে বেছিও নালাগে কেইডালমান হ'লে হ'ব চাওকচোন কেনেকৈ ৰ'দ দালি টেটেকে ওলাই আছে বনাম মচুৰ দালিত ঢেকীয়া দি পেলাই ঢেকীয়া ধুই কৰি থৈ দিছোঁ আনি দালি ভালকৈ ধুই ল'লোঁ বহাই লৈ দিছোঁ প্লেটত দালি বইল কৰিলোঁ এইটোত ভাত বহাই দিছোঁ ইফালে ভাজি বনাই লওঁ এইখিনি মায়ে কাটি কৰি যোগাৰ কৰি দিছে ভাজি গৰমত কিন্তু এইটো ভাজি নহয় তথাপিও বনাইছোঁ আৰু ৰঙালাও খাব ধুনীয়া কাৰণে মিক্স কৰি ৰঙালাও আলু লেচিৰা মাহ লেচিৰা মাহ সোধাই ভাল নালাগে আজিকালি খাই সেইকাৰণে এনেকৈ মানে চেঙেনাও আছিল ঘৰত অহা এয়াও দি দিছে মায়ে ভাজিখিনি বনাই লওঁ ভাতকেইটা হ'লে একাপ চাহ খাব লাগিব যিমানেই গৰম নহওক চাহ একাপ খালেহে ভাল লাগে খাই লওঁগৈ এতিয়া মাই মাছ অকণ খাই দিলেহে ভাল লাগে যিমানেই যি গৰম নহওক লগত বিস্কুট আৰু এইফালে মই এইটো জেৰাট বনাই থৈছোঁ দিটক চাদাৰ কালি এপাক পূৰা ডিটক চুৱাৰ খাইছোঁ আমি একদম মই বনাই বনাই থৈ দিছোঁ তিনিওটাই খাওঁ এয়া বনাই থৈছোঁ আজি টিহু দি বনাই থৈছোঁ কালি এপাক টিহুদিয়ে বনাইছোঁ বাৰু বেলেগ একো নাই বনাবলগীয়া আৰু পদুনাও দি দিছিলোঁ আজি পদুনা নাইকিয়াই হ'ল আনিবলৈ একে পদুনাবোৰ এতিয়া শুকাই যায় যে এইখিনি আৰু এয়া ৰেডি হৈ গ'ল ঢেঁকীয়াৰ সৈতে বনোৱা মচুৰ দালিকণ নেমু দিয়া ঘামিফালে ঘূৰি ঘূৰিছে এইখন গামোচা লৈ লৈছে এখন গামোচা গাত লৈ লৈছে মোকো সেৱা কৰিব দিছে পাকাতে তাইও কৰিছে কেনেকে লৈ লোৱাচোন সিহঁতক নামঘৰ গলে কেনেকে লৈ এয়া এয়া নামঘৰ গৈছে সেৱা কৰি ঘূৰিছে এয়া নামঘৰ গৈছে বোলে পাকাতে এনেকে গৰম দি থাকো দে আৰু কেনেকে থাকিব মানুহ শুবলৈও অকমান নোৱাৰি তাইকো অকমান খুৱাব নোৱাৰো তথাপিও তাকাতে এতিয়া আছো যদিও বাৰু অকণমান খুৱাই দিম ক'ত আগত ওলালা অটালি হৈছে কি বদমচি কৰি থাকে আজিকালি অটপালি পোৱালি অত পোৱালি কলা এই কাৰবাৰটো কৰি থাকে এনেকে মোৰ ভৰি কেইটাত উঠি অ উঠি পেলাই গোটেইজনী পৰি দিয়ে কালি একদম ভাত আনিছো গৰম দালি ভাগ কেনেবাকে বৰ হাতটো দি ধৰিব নোৱাৰি ধামকে পৰিবা তুমি এতিয়া অকণ শুব লাগিব তুমি যদি পাৰো আৰু শুবলৈ বতৰটো অকণমান ভাল কৰা যেন লাগিছে ইয়াত অথনি অলপ ইয়াত আছে দেউতা ডাৱৰ ডাৱৰ কৰিছে অথনিও ডাৱৰ কৰিছিলে কৰি আকৌ তেৰ তেৰকৈ ৰ'জ ওলালে মই অকণমান দেহনে ফ্ৰাই কৰি আবেলি এতিয়া আহোঁতে অকণমান পেচফাল পাছফাললৈ ওলাই আহিছোঁ সেয়া আজি আমাৰ তাত বোলে কলিয়াবৰত মানে পিছবিলাক একদম পূৰা বৰষুণ দিছে বতাহ একদম মালে ফোন কৰোঁতে একদম বতাহ পূৰা হৰ হৰাই আছে মই একদম শুনি আছোঁ মানে শুনিয়েই ভাল লাগিছে কেনেকুৱা চাগে ধুনীয়া হৈছে কিন্তু ইয়াত তেতিয়াকৈ তেৰতেকে ৰ'দডাল ওলাই আছিলে আৰু এতিয়া তাৰ অলপ পিছত কৈছে ভাইটিয়ে মানে ফোন কৰি পেলাই কৈছে একদম দপদপীয়া বৰষুণ দিলে তাত ইয়াত জানো ৰাতিলৈকে কি কৰে অকণমান এইফালে এনেকৈ বতৰটো এই চাইডত অকণমান ডাৱৰ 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 লাগিছে বাৰু দেখি মই এতিয়া আহিছোঁ আমাৰ মানে শাকৰ গুটি পেলাইছিলোঁ তাকে মই চালোহি এতিয়া আহি পেলাই দেখাই দিছোঁ এয়া দেখিছে ভাগ ভাগ কৰি থোৱা আছে এয়া এনেকৈ পাঁচটা ভাগ কৰি থোৱা আছে ইয়াত কালি এইক্ষেতে মই শাকৰ গুটি পেলাইছোঁ মানে আগতে আমাৰ ৰামেশ্বৰ দাই কৰে খেতি এতিয়া ৰামেশ্বৰ দাই অসুস্থ হোৱাৰ পৰা আহিব নোৱাৰা হ'ল যে এইবাৰ এইখেতে মই কৰিছোঁ খেতি মানে শাক পেলাইছোঁ এতিয়াতো শাক পেলোৱাৰ ছিজনে এইখেতে এনেকৈ মাটিখিনি এনেকৈ ভাগ ভাগ কৰি দিছে মই গুটিবোৰ সিঁচি পানী দিলোঁ এয়া কালি পেলাইছোঁ আমি গুটি ইয়াতে আছে ধনিয়া লাই পালেং মৰিচা মূলা সেইকেইটা পেলাইছোঁ আৰু সেইফালে সেইখিনি জেগাত আগৰ জেগাখিনিত কিবা কিবি কৰিব লাগিব এই ছাইডতো কিবা কৰিব পৰা যাব ইয়াৰ ৰাতিপুৱা এখেতে পানী দিলে এতিয়া মই দিম ভাবিছিলোঁ কিন্তু এলাহ লাগিছে নিদুত থাকক এতিয়া কাইদেৰা কৰা ৰাতিপুৱা দিলে হ'ব আৰু মানে বালিয়া মাটি নতুনকৈ মাটি পেলাইছে বালিয়া মাটি যে শুকাই শুকাই গৈছে পানীটো দি থাকিলেহে ভালকৈ হ'ব এয়া পানী অলপ অলপ দি দিম এইকেইজোপা কালি এইকেইজোপা মোৰ ভিতৰত থকা ফুল মানে মই কেইজোপা বাৰাণ্ডাত ৰাখোঁ কালি দিয়া নহ'ল ইহঁতক কালি বাবাক আবেলি আন দিলোঁ এইকেইজোপা আনি পেলাই দিয়া নহ'ল যে ইহঁতক এতিয়া একেবাৰে গা ধুৱাই দিছোঁ এইটো এখেতে বনাই দিছোঁ পনীৰৰ টেমাটো এনেকৈ ফুটা ফুটা কৰি দিবলৈ ভাল পানী একদম ইহঁতক দি দিছোঁ গাও ধুৱাই দিছোঁ শান্তি পাব অকণ গছ কেইজোপাই মই যেতিয়া শান্তি আৰু সিহঁতে ভাল লাগে আমাৰ এই ফুলজোপা আকৌ বহুত পানী লাগে এজোপা পানী নিদিলে মৰি থাকে আকৌ পানী দিলে যি যায় কি আচৰিত ফুল এজোপা মই এইজোপা হৈ গ'ল দেই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যদি ভিডিঅ'বোৰ চাই ভাল পাইছে তেন্তে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আহিছোঁ এতিয়া বাই বাইকচ